অকলেনো কিমান মাল খোপা খাবি আৰু আমনি লাগিছে আৰু মই তুৱাকন্তকে ফোন এটা কৰোঁ। তুৱাকন্ত, তই ক'ত আছ? তই আমাৰ ঘৰলৈ ইমিডিয়েট আহচোন, তোৰ লগত ডাঙৰ কথা এটা আছে। বন্ধু, তই অকলে অকলে এইবোৰ কি খাই আছ? মাল খাই আছচোন, চিগাৰেট খাইছ, মাল খাইছ, ইমানবোৰ তই অকলে অকলে খালি। তই আগতে বহি ল, তাৰ পাছত মই তোক সকলো কৈ আছো। বহিলো, এতিয়া তই ক মোক কিয় মাতিছিলি? তইও খাই ল, তেতিয়াহে তই গম পাবি কথাটো। হ'ব দে, মই নেখালো হ'ব, তই খাই অকলে অকলে। নাখাওঁ যদি হ'ব দে, তই খাব নালাগে, তই ভাল মানুহ। আচল কথাটো ক, তই মোক কিয় মাতিছিলি ফোন কৰি? ব'ল আমি দুটা অলপ ফুৰি আহোঁগে, গাড়ীখন লৈ অকণমান ফুৰি আহোঁগে। ব'লচোন, কিমান দিন অকলে অকলে সোমাই আছো ঘৰতে, মাল অকণো খালো, মনটো ভাল লাগিছে, ফুৰি আহোঁগে ব'ল। হ'ব ব'ল ফুৰি আহোঁগৈ, কিন্তু তই গাড়ী সাৱধানে চলাব লাগিব, কৈ দিলো। মই মাল খোৱা মানুহৰ লগত গাড়ীত যেনে তেনেকৈ নবহোঁ মই। ভদকলি মই তোক কৈছিলোঁ, মাল খালে মই জাহাতৰ লগত মানুহৰ গাড়ী নুঠোঁ বুলিকে। তই গাড়ী লাহে লাহে চলা, ভালকৈ চলা, তই মাল খাই আছ। কিনো চিন্তা কৰি আছ? মই মদ খাইছো, মোৰ মনটো ভাল লাগিছে, মই গাড়ী ভালকৈ চলাইছো, স্পীড চলাইছো। হেল্ল', কোনে কৈছে? কোনে কৈছেনো? মই ঠিক ধৰিব পৰা নাই। আপোনাৰ নামটো কওকচোন। কি ক'লে? হ'ব, মই এতিয়া গাড়ী চলাই আছো, আমনি নকৰিব। ঐ ভদকলি, তোক মই গাড়ী ভালকৈ চলাব কৈছো নাই? মদ খাই আছ, ইফালে ফোনো আহিছে, ফোন ৰিচিভ নকৰিবি পাব। ভালকৈ গাড়ী চলা, জল্দি যাবলৈ মন গৈ আছে, তলৈকে লাহে লাহে বহি থাক। মন হীৰা দৈ, চাইকেল নহয় টিলিঙা। আৰে তই গাড়ী ভালে ভালে চলাবি নে গান গাই চলাবি? ভালে ভালে গৈ থাক। মা দেউতা আজিৰ পৰা মই মদ খাই গাড়ী নচলাও। মই তোক কৈছিলো নাই যে মদ খাই গাড়ী নচলাবি, ভালকৈ চলা। তাৰ একেবাৰে গানো আহে সেইটো সময়ত গাড়ী চলাই থাকোঁতে। তুৱাকান্ত, তই মোক এতিয়া তই মোক সান্তনা দিব লাগে নে আকৌ মোক জ্বলাজুইত ঘিউ ঢালিব লাগে? মই গম পাইছো। হ'ব, আজিৰ পৰা গম পালি নহয় যে মদ খাই গাড়ী চলাব লাগে নালাগে? গম পালি নহয়, আজি ভাল শিক্ষা এটা পালি। তুৱাকান্ত, আজি মই বহুত ডাঙৰ শিক্ষা এটা পালো, আৰু মই এই শিক্ষাটো মই বেলেগকো কৈ যাম। বন্ধুসকল, আপোনালোকেও কোনেও যাতে মদ খাই গাড়ী নচলায় দেই, মোৰ দৰে হ'ব দখা দেই। হ'ব, এতিয়া তই ৰেষ্ট ল, মই ঘৰলৈ যাওঁ। আৰু তই চাকিলে ভাল হ'লে কেইদিনমান লাগিব, চ' ভালকৈ থাকিবি। বাই। বন্ধুসকল, আজি কিন্তু মই বহুত ডাঙৰ শিক্ষা এটা পালো, আৰু আপোনালোকো কওঁ যাতে মদ খাই কেতিয়াও গাড়ী নচলায়।